হেল্ল' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো বহুতেই ভাল লাগিব আজি আমি বহুত কথা পাতিব গৈ আছোঁ কাৰণ আজিৰ ভিডিঅ'ৰ টপিকটো হৈছে স্পীচ অৰ্থাৎ কথা বতৰা আমাৰ চেনেলৰ এজন দৰ্শকে আমাক ৰিকুৱেষ্ট কৰিছিল যে স্পীচৰ ওপৰত নেৰেশ্যনৰ ওপৰত এটা ভিডিঅ' বনাব লাগে সেই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ স্পীচ হ'ল দুই ধৰণৰ ডিৰেক্ট স্পীচ আৰু ইনডাইৰেক্ট স্পীচ যেতিয়া আমাক স্কুলত স্পীচ শিকোৱা হৈছিল নেৰেশ্যন শিকোৱা হৈছিল তেতিয়া আমাক দিয়া হৈছিল বহুত ৰুলচ দিয়া হৈছিল নহয় জানো এইটো টেন্স হ'লে এইটো টেন্স হ'ব লাগে এইটো হ'লে এইটো হ'ব লাগে বহুত ৰুলচ কিছুমান দিয়া হৈছিলে ফলত আমাৰ কনফিউজন হৈ আছিলে কিন্তু এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে কোনো ৰুলচ বন নৰখাকৈ ৰুলচবিলাক আমি বনাম প্ৰথমতেতো লেংগুৱেজ হয় পিছত ৰুলচবিলাক হয় গতিকে আমি প্ৰথমতে কনচেপ্টটো শিকি ল'ম আচলতে নেৰেশ্যন কৰিবৰ কাৰণে আমাক অলপমান আণ্ডাৰষ্টেণ্ডিং লাগে ৰিজনিং অৰ্থাৎ চেন্সটো আমি বুজি ল'ব লাগে তেতিয়া আমাৰ ৰুলচবিলাক আমি নিজে নিজে বনাব পাৰিম ঠিক আছে গতিকে আজি প্ৰেক্টিচ কৰাৰ লগে লগে আমি যিবিলাক কনচেপ্টটো ক্লিয়াৰ হ'ব আৰু ৰুলচবিলাকো আমি নিজে নিজে বুজি পাম প্ৰথমতে বুজি লওঁ আহক ডাইৰেক্ট স্পীচ আৰু ইনডাইৰেক্ট স্পীচ কি হয় মই বুজাবলৈ চেষ্টা কৰিছোঁ এ বি চি তিনিজন ব্যক্তি আছে থ্ৰী পাৰ্চনছ যদি কোনোবা এটা কথা এ বিক কয় সেইটো হ'ব ডাইৰেক্ট অৰ্থাৎ এনেকৈ ভাবি ল'ব পাৰে আপুনি আপুনি ৰাস্তাত গৈ আছে ৰাস্তাত যাওঁতে আপুনি বন্ধুক লগ পালে আৰু বন্ধুৱে কৈছে যে মই চহৰলৈ গৈ আছোঁ বন্ধুৱে নিজৰ কথা কি কৈছে মই বুলিয়ে কৈছে আৰু কৈছে মই চহৰলৈ গৈ আছোঁ ঠিক আছে এজন বন্ধু বন্ধুৱে আপোনাক কৈছে মই চহৰলৈ গৈ আছোঁ এজন হ'লোঁ মই আপুনি মোক কি ক'বহি আপুনিতো নকয়হি মই চহৰলৈ গৈ আছোঁ বুলি আপুনি ক'বহি মোৰ বন্ধুৱে কৈছিল যে তেওঁ চহৰলৈ গৈ আছিল বা মোৰ বন্ধুৱে চহৰলৈ গৈ আছে বুলি কৈছিল আমি দিনটোত তেনেকুৱা ধৰণৰ কথা পাতিয়ে থাকোঁ কোনোবাই কি কৈছিল সেইটো আমি আহি নিজৰ ধৰণেৰে কওঁ নহয় জানো সেইটোৱে হৈছে আচলতে নেৰেশ্যন এইবিলাক কৰিব যাওঁতে স্পীচটো চেঞ্জ কৰিব যাওঁতে ডিৰেক্টৰ পৰা ইনডিৰেক্ট আমি কিছুমান ৰুলচ ফ'ল' কৰিবলগীয়া হয় আৰু সেই ৰুলচটো যদি আপুনি ৰুলচ বুলি ভাবে টান হ'ব আৰু যদি আপুনি অলপ চেন্সটো বুজি পাবলৈ তেনে সহজ হৈ যাব ঠিক আছে আজিৰ ভিডিঅ'টোত আমি কি কৰিম কনচেপ্টটো বুজি ল'ম আৰু ইয়াৰ যিটো ৰুলচবিলাক আছে আমি নিজে নিজে বনাবলৈ চেষ্টা কৰিম আহক আৰম্ভ কৰিছোঁ ৰাজু চেট ৰাজুৱে কৈছিল কেতিয়া কৈছিল আগত কৈছিল কালি কৈছিল পৰহি কৈছিল কেতিয়াবা কৈছিল আৰু ৰাজুৱে কি কৈছিলে আই গ' টু স্কুল আপুনি এইটো নিজৰ কথা ভাবি লওক যে ৰাজুৱে আপোনাক কৈছিলে যে আই গ' টু স্কুল মই স্কুললৈ যাওঁ বুলি কৈছিলেহি যেতিয়া আপুনি ৰাজু লগ পাইছিলে সেই কথাটোকে আপুনি আহি মোক কি বুলি ক'বহি যে ৰাজুৱে কৈছিল যে সি স্কুললৈ গৈছিল বা ৰাজুৱে স্কুললৈ যাওঁ বুলি কৈছিল তেনেকৈতো আপুনি ক'বহি লাগিব এইটো চিম্পুল কথা নহয় জানো ইয়াত তান একো নাইকিয়া গতিকে কি হ'ব ৰাজু চেট ইয়াত ইয়াত কি কৰিব লাগিব ইয়াত এই কমাটো উঠাই দিব লাগিব আৰু এই ইনভাৰ্টেড কমাটো উঠাই পেলাই ইয়াত ডেট লগাই দিব লাগিব ৰাজু ছেট ডেট ৰাজুৱে কৈছিল যে কমা আৰু ইনভাৰ্টেড কমাটো আমি উঠাই দিছোঁ ৰাজুৱে কি কৈছিল ৰাজু ছেট ডেট সি কৈছিলে আই গ' টু স্কুল মই স্কুললৈ যাওঁ কিন্তু আপুনি মই বুলি ক'ব নেকি আপুনি মই বুলি ক'লেতো আপুনিয়ে হৈ যাব আপুনি ৰাজুৰ কথাহে কৈছে এতিয়া সি হৈ যাব কাৰণ ৰাজুটো এবাৰ কৈছোৱেই আমি হি ছেড ডেট সি কিন্তু কথাটো আগতেই কৈছিলে কালি কৈছিল পৰহি কৈছিল সি যাওঁ বুলিয়ে কৈছিল কিন্তু যিহেতু কথাটো আগত হৈ গ'ল সেইকাৰণে গড়টো কি হৈ যাব ৱেণ্ড হৈ যাব পাছ টেনচন হৈ যাব হি ৱেণ্ড টু স্কুল ইনভাৰ্টেড ক'ৰবাত নাথাকিব ফুল ষ্টপ হৈ যাব ৰাজু ছেট ডেট হি ওৱেণ্ট টু স্কুল ৰাজুৱে কৈছিল যে সি স্কুললৈ গৈছিল ঠিক আছে নেক্সটটো চাওক মাই ফাদাৰ ছেট মোৰ দেউতাই কৈছিল কেতিয়া কৈছিল আগতে কৈছিলে আই এম থাৰ্ছি তেওঁ ক'বতে এনেকৈ কৈছে যে আই এম থাৰ্ছি অৰ্থাৎ মোৰ পিয়া লাগিছে কিন্তু সেই একেটা কথাকে আপুনি পিছত কেনেকৈ ক'ব এদিন পিছত দুদিন পিছত কেনেকৈ ক'ব যে মোৰ দেউতাই কৈছিল যে একে ৰোলচ ইউজ কৰক ডেট লগাওক ইনভাৰ্টাৰ কমাই উঠাই দিয়ক কমাই উঠাই দিলোঁ ডেট লগাই দিলোঁ তেওঁ মই বুলি কৈছিলোঁ আপুনি মই বুলি ক'ব নেকি নকয় ফাডাৰ দেউতা আৰু যিহেতুজন মেল হয় পুৰুষ হয় গতিকে ইয়াত দিব লাগিব হি মাই ফাডাৰ চেট ডেট তেওঁ এম কৈছিলে আপুনি এম ক'ব নেকি নকয় তেওঁ তেতিয়া আগতেই কৈছিলে গতিকে হি ৱাছ মাই ফাডাৰ ছেট ডেট হি ৱাছ থাৰ্ষ্টি প্ৰথমতে সৰু সৰু লৈছোঁ এনেকুৱা ধৰণৰ খুব কম আহে কিন্তু কনচেপ্টটোৰ কাৰণে মই প্ৰথমতে সৰুৰ পৰা আৰম্ভ কৰিছোঁ ইয়াৰ পিছত যিখিনি আছে ইণ্টাৰগেটিভ আছে এক্সপ্লেমেটৰী আছে সেইখিনি অলপ বুজিব লগা আছে অলপ মন দিব লাগিব ঠিক আছে প্ৰথমতে এইখিনি বুজাটো বৰ জৰুৰী তাৰপিছত চাওক দ্য টিচাৰ্ছ এট মেন ইজ মৰ্টেল টিচাৰজনে কৈছিল এইটো সলনি কৰিবলৈ একো নাই এইটো বঢ়াই দিয়ক ইয়াত সলনি কৰিবলৈ একো নাইকিয়া ডেট ডেটটোতো লাগিবই ইয়াত চাওক ইয়াত এটা কথা আছে মেন ইজ মৰ্টেল মানুহ মৰণশীল শিক্ষকে কৈছিল শিক্ষকজনে কৈছিল মানুহ মৰণশীল এতিয়া এইটো পাষ্টেঞ্চ হৈ যাব নেকি ইজ টু ৱাছ হৈ যাব নেকি নাযাব কাৰণ এইটো এটা চিৰসত্য ঘটনা ইউনিভাৰ্চেল ট্ৰুথ মানুহে এতিয়াও মৰণশীল আগতে মৰণশীল আছিলে এতিয়া মৰণশীল নোহোৱা হৈ গ'ল নেকি তেনেকুৱাতো হোৱা নাই এইটো চিৰসত্য ঘটনা গতিকে কি হ'ব দ্য মেন ইজ মটেল এনেকুৱা ধৰণৰ চেণ্টেন্সবিলাক কটাই যিবিলাক চিৰসত্য ঘটনা বেলি পূবফালে গোদ হয় পশ্চিম ফালে মাৰ যায় এনেকুৱা ধৰণৰ বিলাক যদি চেণ্টেঞ্চ থাকে সেইবিলাক এজ ইট ইজ একেধৰণেই থাকিব নেক্সটটো চাওক মা দা চেছ ইয়াত চাওক কি হৈ গৈছে ইয়াত যিটো ৰিপৰ্টিং ভাৱ বুলি কয় এই পাৰ্টটো ৰিপৰ্টিং ভাব বুলি কয় সেইবোৰ যদি আপুনি নাজানে জনা দৰকাৰ নাইকিয়া মুঠতে ভাবিলেও যিটো প্ৰথম পাৰ্টটো প্ৰেজেণ্টেঞ্চত থাকে প্ৰেজেণ্টেঞ্চটো কি কেনেকৈ গম পাব এছ থাকিলে প্ৰেজেণ্টেঞ্চ হ'ব চি টো প্ৰেজেণ্টেঞ্চ হ'ব ডি টু পাষ্ট টেন্স হ'ব গতিকে মা দাৰ চেচ এইটোতো সলনি নহয় এইটো এনেকেই থাকিব চেচ ডেট লাগি যাব কমাই উঠি গ'লে নহয় জানো এইটো একেই থাকিব মা দা চেছ ডেট মায়ে এইটো কৈছিল নহয় এইটো কয় মানে মায়ে মাজে মাজে এইটো কথা আপোনাক কয় কি কয় আই লাইক ফিচ মই মাছ ভাল পাওঁ আগতে ভাল পাওঁ বুলি কোৱা নাছিলে কাৰণ পাষ্টেঞ্চ নহয় নহয় এতিয়াও কয় মাজে মাজে মায়ে আপোনাৰ কয় যে মই মাছ ভাল পাওঁ তাকে আপুনি নিজৰ ধৰণে ক'ব লাগিব আপুনি কি ক'ব আমাৰ মায়ে কয় বা মায়ে কয় যে তেওঁ মাছ ভাল পায় মানে এতিয়াও ভাল পায় আগৰ কথা নহয় এতিয়াও ভাল পায় গতিকে কি হ'ব মাই মা দাৰ চেছ মা দাৰ চেছ ডেট তেওঁ আই বুলি কৈছে মই বুলি ক'ব মা মহিলা হয় আপুনি কি দিম আমি কি দিম চি দিম চি লাইক লাইকটো কি হৈ যাব লাইকছ হৈ যাব কাৰণ বেলেগ মানুহ এজনৰ কথা যদি কওঁ ছিম্পুল প্ৰেজেণ্টেঞ্চত কি হৈ যায় এচ হৈ যায় আমাৰ যিটো কাৰেক্ট ফৰ্ম অফ ভাৰ্ব টেঞ্চৰ যিটো ভিডিঅ' আছে সেইটোত চাই ল'ব তেতিয়া আপোনাৰ কনচেপ্টটো ক্লিয়াৰ হৈ যাব মাট ডেট চি লাইকচ ফিচ যে তেওঁ মাছ ভাল পায় ঠিক আছে এইফালে প্ৰেজেণ্টেঞ্চ আছে এইটো প্ৰেজেণ্টে হৈ যাব তেনেকৈ মনত ৰাখিব পাৰে আৰু এইফালে যদি পাছটেঞ্চ থাকে এইফালে কি হৈ যায় ভাৰ্ভটো কি হৈ যাব পাছ টেঞ্চ হৈ যাব আপুনি টেঞ্চ যদি নাজানে তেনেকৈও কথাটো ভাবি ল'ব পাৰে ঠিক আছে এইটো চাওক হি চেজ আই প্লে ক্ৰিকেট উইথ মাই ফ্ৰেণ্ডছ সি কয় এতিয়াও কয় কি কয় আই প্লে ক্ৰিকেট উইথ মাই ফ্ৰেণ্ডছ মই মোৰ বন্ধুবিলাকৰ লগত ক্ৰিকেট খেলোঁ মানে সি সেইটো কথা কয় মাজে মাজে সেইটো কথা কয় গতিকে সি চেজটো সি চেজ হৈ থাকিব সি চেইজ ডেট লাগিবই আৰু কি হ'ব আই প্লে' ক্ৰিকেট উইথ মাই ফ্ৰেণ্ড সিটো নিজৰ কথা আই বুলিয়ে ক'ব মই বন্ধুবিলাকৰ লগত ক্ৰিকেট খেলোঁ কিন্তু আপুনি মই বুলি ক'ব নেকি আমিতো মই বুলি ক'লে নহ'ব আমি ক'ব লাগিব সি ডেট হি এতিয়া চাওক এজনৰ কথা কৈছোঁ কি হ'ব প্লে টু প্লেইছ হি প্লেইজ ক্ৰিকেট উইথ হিছ ফ্ৰেণ্ডছ হি চেজ ডেট হি প্লেজ ক্ৰিকেট উইথ হিজ ফ্ৰেণ্ড সি কয় যে সি বন্ধুৰ লগত ক্ৰিকেট খেলে ঠিক আছে আমি লাহে লাহে জটিললৈ গৈ থাকিম খালী স্কিপ নকৰিব সম্পূৰ্ণ ভিডিঅ'টো চাব এইবাৰ অকণমান চেঞ্জ কৰিছোঁ আমি আগতে কৰিছিলোঁ কি এইটো পাৰ্ট পাষ্ট টেঞ্চ আছিলে আৰু এইটো পাৰ্ট প্ৰেজেণ্ট টেঞ্চ আছিলে অৰ্থাৎ প্ৰেজেণ্ট টেঞ্চ থকাত আমি পাছ কৰিছিলোঁ অৰ্থাৎ আই গ' বুলিয়ে কৈছিলে মই যাওঁ বুলিয়ে কৈছিলে কিন্তু আমি কৰিছিলোঁ কি হি উভেণ্ট সি গৈছিলোঁ কৰিছিলোঁ চিম্পুল পাষ্টটো চিম্পুল প্ৰেজেণ্টটো চিম্পুল পাষ্ট কৰিছিলোঁ এইবাৰ চাওক এইবাৰ এইফালেও পাষ্ট আছে চিম্পুল পাষ্ট আছে আৰু এইফালেও পাষ্ট আছে তেতিয়া কি কৰিব চাওক একে থাকিব হি ছেট সি কৈছিল আই ৱেণ্ট টু যোৰহাট মই যোৰহাটলৈ গৈছিলোঁ অৰ্থাৎ সি যোৰহাটলৈ যোৱা কামটো অলৰেডি হৈ গৈছিলে আগতেই হৈ গৈছিলে সেইকাৰণে চিম্পুল পাষ্ট টেঞ্চ হি ছেট ডেট যদি চিম্পুল পাষ্ট টেঞ্চ থাকে যদি চিম্পুল পাষ্ট থাকে সেইটো পাষ্ট পাৰফেক্ট কৰি দিব লাগিব অৰ্থাৎ সি ছেট ডেট এ পাষ্ট পাৰফেক্ট কৰিলে কি কৰিব অন্য একো নাই আইটো সি হৈ যাব আমি তাৰ কথাহে কৈছোঁ আমিতো আই বুলি নকওঁ আই বুলি ক'লেতো নিজৰ কথা হ'ব হি ছেট ডেট সি কৈছিল যে সি হেড হৈ যাব ইয়াত হি হেড আৰু ইয়াৰ যিটো ভাৰ্ব আছে ভাৰ্বৰ থাৰ্ড ফৰ্মটো লাগিব অৰ্থাৎ গ ওৱেন গান লাগিব ইয়াত কি হ'ব হি হেড গান টু যোৰহাট এইটো হৈ যাব হি ছেট ডেট হি হেড গান টু যোৰহাট ঠিক আছে ছেইম আছে পিছৰটো চাওক ৰাজু ছেট চি ভেজিটেড গুৱাহাটী লাষ্ট উইক ইয়াতো পাষ্ট ষ্টেণ্ড আছে ভেজিটেড ভেজিটটো পাষ্ট ষ্টেণ্ডছত ভেজিটেড হৈ গৈছে ৰাজুৱে কৈছিল যে তাই ৰাজুৱে নিজৰ কথা কোৱা নাই এইবাৰ ৰাজুৱে বেলেগ বেলেগৰ কথা কৈছে চি বুলি কৈছে তাই লাষ্ট উইক যোৱা সপ্তাহত গুৱাহাটী ফুৰিবলৈ গৈছিল ভেজিটেডটোৰ পৰা গম পাইছোঁ পাষ্ট ষ্টেণ্ডছ লাষ্ট উইকপৰা গম পাইছেতো পাষ্ট ষ্টেণ্ড লাষ্ট উইক আগৰ সপ্তাহ গতিকে কি হ'ব এইটো একেই হ'ব আগৰটোৰ লগত একেই ৰাজু ছেট ডেট চিটো চি হৈয়ে থাকিব ইয়াত কি হৈ যাব পাষ্টেঞ্চ হোৱাৰ লগে লগে কি হৈ যাব পাষ্ট পাৰফেক্ট হোৱাৰ লগে লগে কি হৈ যাব হেট চি হেট ভেজি টেট এইখিনিয়ে একেই থাকিব গুৱাহাটী এতিয়া চাওক ৰাজুৱে লাষ্ট উইক বুলি কৈছিলে যোৱা সপ্তাহ বুলি কৈছিলে কিন্তু আপুনি যেতিয়া মোক কথাটো কৈছে তেতিয়াহ'লে যোৱা সপ্তাহটো হৈ নাই কেতিয়াবা পাৰ হৈ গ'ল হয়তো এবছৰ হৈ গ'ল যেনিবা আপোনাক এবছৰ আগতে ৰাজুৱে ক'লে কথাটো বুজি লওক এবছৰ আগতে ৰাজুৱে আপোনাক কৈছিলে যে তাই যোৱা সপ্তাহত গুৱাহাটীলৈ গৈছিল সেই ৰাজুৱে যে যোৱা সপ্তাহ বুলি কৈছিলে সেই যোৱা সপ্তাহটো হোৱাও বহুত দিন হৈ গ'ল এক বছৰ হৈ গ'ল তেতিয়া আপুনি কি ক'ব যেতিয়া লগ পাইছিলে লগ পোৱাৰ আগৰ সপ্তাহটো গতিকে এইটো কি হৈ যাব গুৱাহাটী দ্য প্ৰিভিয়াছ উইক পিছতো চাওক দ্য ডক্টৰ চেট ডক্টৰজনে কৈছিলে দ্য পেচেণ্ট ডাইড লাষ্ট নাইট পেচেণ্টজন জৰাতি ঢুকাইছে কেতিয়া কৈছে কেতিয়াবাই কৈছে বহুত দিন হ'ল ধৰি ললোঁ আপোনাক এক বছৰ বা একমাহৰ আগতে ডাক্তৰজনে ক'লে যে পেচেণ্টজন জোৱৰাতি ঢুকাইছে আপুনি যদি আজিও জুৱৰাতি বুলি কয় তেতিয়াহ'লে কি হ'ব যোৱা হৈ থাকিব অৰ্থাৎ কালি যিটো ৰাতি সাৰি গৈছে সেই ৰাতি পেচেণ্টজন ঢুকোৱাটো হ'ব নহয় জানো গতিকে কি হ'ব আমি এইটো সলাব লাগিব কি হ'ব চাওক দ্য ডক্টৰ ছেট কমা উঠি যাব ডেট দ্য পেচেণ্ট পাষ্ট টেঞ্চ কি হৈ যাব হেট লাগিব পাষ্ট পাৰফেক্ট টেঞ্চটো হৈ যাব এইটো দ্য পেচেণ্ট দ্য পেচেণ্ট হেট ডাইট ডাইটটো ডাইটেই হৈ থাকিব ডাইট এতিয়া চাওক লাষ্ট নাইট ডাক্তৰে লাষ্ট নাইট বুলি কৈছিলে আপুনি কি ক'ব দ্য প্ৰিভিয়াছ নাইট এতিয়া প্ৰিভিয়াছ নাইট অৰ্থাৎ ডাক্তৰজনে যেতিয়া আপোনাক লগ পাইছিলে লগ পোৱাৰ আগ ৰাতি পেচেণ্টজন ঢুকাইছিলে প্ৰিভিয়াছ নাইটটো সেইটো বুজাইছে গম পাইছে আপুনি লাষ্ট উইক বুলি ক'লে কথাটো ভুল হৈ যাব ঠিক আছে পিছৰ পাৰ্টটো চাইছোঁ আহক এইবাৰ চাওক ইয়াৰ আগত আমি চিম্পুল পাছটো কি কৰিছিলোঁ পাছ পাৰফেক্ট কৰি দিছিলোঁ ইয়াত তেতিয়া হেড লাগি গৈছিলে এইবাৰ চাওক এইবাৰ অলপ সলনি কৰি দিছোঁ চিছেট তাই কৈছিল আই এম ৰাইটিং আ ষ্টৰি মই এটা ষ্ট'ৰী লিখি আছোঁ অৰ্থাৎ কাম এটা চলি আছিল যেতিয়া কথাটো সুধিছিল তাই কাম এটা কৰি আছিল কি কৰিছিল ৰাইটিঙৰ ষ্টৰি এটা ষ্টৰি লিখি আছিল এটা চিটুৱেশ্যন কল্পনা কৰি লওক আপুনি তাইৰ ঘৰত গৈছিলে তাইৰ ঘৰত সুধিছে যে তুমি কি কৰি আছা আৰু তাই ৰিপ্লাই দিছে যে মই এটা ষ্টৰি লিখি আছোঁ আপুনি ঘূৰি আহি মোক কি ক'ব যে তাই এটা ষ্টৰি লিখি আছিল বুলি কৈছিল কথাটো তেনেকুৱাই ঠিক আছে চাওক চি ছেট আই এম ৰাইটিং এ ষ্টৰি এইটো একেই থাকিব এইটো সলনি নহয় চি ছেট ডেট আইটো কি হ'ব আই টো চি হ'ব কাৰণ আপুনি যদি আইটো আই কয় আপুনি নিজে হৈ যাব গতিকে চি ছেট ডেট চি ইয়াত টু এম আপুনি এতিয়া ইয়াত কি হৈ যাব এমটো কি হৈ যাব যিহেতু কামটো হৈ গ'ল আগতেই পাষ্ট টেন্সত কৰিব লাগিব আই ৱাছ চি ৱাছ ৰাইটিং আ ষ্ট'ৰী ছ' চি ছেট ডেট চি ৱাছ ৰাইটিং আ ষ্ট'ৰী তাই ষ্টৰি এটা লিখি আছিলোঁ বুলি কৈছিল অৰ্থাৎ সেইটো হৈ গ'ল কামটো হৈ গ'ল আৰু এজন মানুহ সেইকাৰণে ৱাচ দিছোঁ এম আছে ৱাচ হৈছে ঠিক আছে এইটো চাওক বুজি পাই যাব মই মই এটা ছেট মোৰ মায়ে কৈছিল আই এম ৱাট্ছিং টিভি ধৰি ল'লোঁ আজিৰ পৰা একমাহৰ আগতে আপুনি ঘৰত সোমাইছে আৰু মাক সুধিছে মা তুমি কি কৰিছা মায়ে কৈছে মই টিভি চাই আছোঁ একমাহ হৈ গ'ল একমাহৰ পিছত আপুনি মোক কি ক'ব যে মই যেতিয়া সুধিছিলোঁ তেতিয়া মায়ে টিভি চাই আছিলোঁ বুলি কৈছিল অৰ্থাৎ দিন হ'ল নহয় জানো গতিকে কথাটো সেইটোৱেই স্পীচ মানে মাই মাদাৰ ছেট ডেট তেওঁ আই বুলি কৈছে আপুনি কি ক'ব মা হয় মহিলা হয় গতিকে চি ক'ব লাগিব চি ৱাচ ৱাচিং টিভি ঠিক আছে এইটো চাওক দে ছেট উই আৰ প্লেইয়িং চেছ সিহঁতে কৈছিল আমি চেছ খেলি আছোঁ ঠিক আছে এইটো মই নকৰোঁ এইটো মই আপোনালোকৰ কাৰণে এৰিছোঁ আপোনালোকে কমেণ্টত জনাব এইটো চাওক এইটো অলপ বেলেগ চিটা চেট চিতাই কৈছিল আই ৱাছ ৱাশ্বিং মাই ফেচ মই মোৰ মুখ ধুই আছিলোঁ ইয়াত চাওকচোন ৱাছ আছে অৰ্থাৎ পাছ টেঞ্চতে কৈছে আৰু পাছ টেঞ্চতো তাই পাছ ষ্টেঞ্চৰ কথাই কৈছে তাইৰ আগৰ কথা কৈছে মানে সেই সময়ত তাই কৰি থকা নাছিলে আগৰ কথা এটা কৈছে যে আই ৱাছ ৱাশ্বিং মাই ফেচ মই মুখ ধুই আছিলোঁ তেতিয়া কি কৰিব আমি পাছ ষ্টেঞ্চত কি কৈছিলোঁ চিম্পুল পাষ্টটোত পাষ্ট পাৰফেক্ট কৰোঁতে হেড লগাইছোঁ ইয়াত অকণমান পাৰ্থক্যতা আছে তেনেকৈ মনত ৰাখি লওক চিটা চেট ডেট চীতাই কৈছিল যে তাই আই বুলি ক'ব আমি কি ক'ম চীতা কি বুলি ক'ম ছোৱালী চি বুলি ক'ম চি ইয়াত চাওক যিহেতু অৱাছ আছে আৰু এইটো কণ্টিনিউৱাছ আছে নহয় জানো এইটো পাষ্ট কণ্টিনিউৱাছ বুলি কয় ৱাছ আৰু আইন যি আছে পাষ্ট কণ্টেইনাৰ্ছ আমি এইটো পাষ্ট পাৰফেক্ট কণ্টেইনাৰ্ছ আমি সেইটো কৰি দিব লাগিব চি টাৰ চেট ডেট চি যেতিয়া পাষ্ট পাৰফেক্টত কি লাগে আমি হেড লগাইছিলোঁ ইয়াত হেড লগাম তাৰ উপৰিও আমি এটা বিন লগাই দিম সিমানটোৱেই কথা হেড আৰু বিন লগাই দিম বুলি মনতে ভাবি লওক চি ছেট ডেট চি হেড বিন ৱাশ্বিং তাই মাই ফেচ বুলি ক'ব মোৰ মুখ বুলিয়ে ক'ব আপুনি মাই ফেচ বুলি ক'লে আপোনাৰ মুখেই হৈ থাকিব গতিকে আপুনি হাৰ ফেচ লগাব চি ইট ছেট ডেট চি হেড বিন ৱাচিং হাৰ ফেচ ছেম এইটো চাওক ডে ছেট সিহঁতে কৈছিল উই ৱেৰ ৰিডিং ইয়াত চাওক পাঁচ টেন্সত কৈছে আমি লিখি আছিলোঁ লিখি আছোঁ বুলি কোৱা নাই এতিয়াৰ কথা কোৱা নাই এইটো যেনেকৈ ইয়াত আছিলে ৰাইটিং এতিয়াৰ কথা কোৱা নাই ইয়াত কৈছে কি ৱেৰ আগতে দ ছেট সিহঁতে কৈছিল উই ৱেৰ ৰিডিং আমি পঢ়ি আছিলোঁ কি হ'ব দে চেট দেট একেই কথা দেট দেট উই সিহঁতে উই বুলি ক'ব আমি বুলি ক'ম ক'ব সিহঁতে আপুনি কি ক'ব সিহঁতে বুলি ক'ব লাগিব দে চেট ডেট কি হৈ যাব ৱেৰ আছে আমি কি লগাই দিম পাষ্ট পাৰফেক্ট কণ্ডিশ্যন কি লাগি যাব হেড বিন লাগি যাব দিন ৰিডিং ইমানটোৱে ঠিক আছে যদি পাছ টেঞ্চ হয় আমি পাছ টেন্সত যদি থাকে তেতিয়া আমি কি কৰিম ৰিপৰ্টেড স্পীচটো যদি পাছ টেন্সত থাকে আমি কি কৰিম হেড বা হেডবিনৰ হেল্প ল'ম যদি কণ্টিনিউছ টেঞ্চ হয় আই এন জি থাকে তেতিয়া আমি হেডবিন কৰিম এনেকৈ মনত ৰাখি লওক আৰু যদি কণ্টিনিউছ নহয় অৰ্থাৎ আই এন জি নাথাকে তেতিয়া আমি কেৱল হেড লগাম টেঞ্চৰ বিশেষ যদি আপোনাৰ আইডিয়া নাই আপুনি এনেকৈও মনত ৰাখিব পাৰে আৰু প্ৰেক্টিচ কৰি থাকিলে মনত ৰৈ যাব ইয়াত আমি কি কৰিলোঁ যদি এইটো আই এন জি আছে এম আছে আই এন জি আছে অৰ্থাৎ প্ৰেজেণ্ট কণ্টিনিউৱাছ আছিলে এইটো প্ৰেজেণ্ট কণ্টিনিউৱাছটো আমি কি কৰি দিছিলোঁ ইনডাইৰেক্ট কৰ্ট আমি কি কৰিছিলোঁ পাষ্ট কণ্টিনিউৱাছ কৰি দিছিলোঁ পাষ্ট কণ্টিনিউৱাছ আৰু ইয়াত চব পাষ্ট কণ্টিনিউৱাছ আছে ইয়াত যদি পাষ্ট কণ্টিনিউৱাছ হয় আমি সেইটো কি কৰি দিছিলোঁ পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ কৰি দিছিলোঁ পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ এইবিলাক ৰুলবিলাক মনত ৰাখিলেও ৰাখিব পাৰে চালেও চাব পাৰে বাৰু এনেকৈ প্ৰেক্টিচ কৰি কৰিও মনত ৰাখিব পাৰে ঠিক আছে পিছৰখিনি চাইছোঁ আহক এইখিনিৰ পৰা অলপ বেছি ভালকৈ মন কৰিব আমি অলপ জটিল পৰ্যায়লৈ গৈ আছোঁ আৰু পৰীক্ষাত ইয়াৰ পৰা অহা চান্স বেছিকৈ আহি থাকিব ইয়াৰ পৰা পিছৰখিনি ঠিক আছে ইয়াত চাওক অলপ চেঞ্জ হৈছে ৰাতুল চেট আই হেভ ডান মাই ৱৰ্ক হেভ আছে ভাৰবোৰ তিনি নম্বৰ আছে ভাভ আৰু ভাৰ্ভৰ তিনি নম্বৰ দুট ডান সেইটো প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চ আপোনাৰ যদি টেন্সৰ আইডিয়া নাই তেতিয়া আপুনি ভাবিব পাৰে হেভ থকা ছেণ্টেন্স এই পাৰ্টটোত হেভ থেভ আছে ঠিক আছে ৰাতুল ছেট ডেট ৰাতুলে কৈছিল কি কৈছিলে আই হেভ ডান মাই ৱৰ্ক মই মোৰ কামটো কৰিছোঁ কৰি হৈ গ'ল তাৰমানে গতিকে আমি ভাবিলে প্ৰেজেণ্ট পাৰফেক্ট ইয়াত মই লিখি দিছোঁ প্ৰেজেণ্ট পাৰফেক্ট অৰ্থাৎ হেভ থকা এনেকৈ ভাবি ল'ব পাৰে এতিয়া ৰাতুল ছেট আই হেভ ডান মাই ৱৰ্ক এইটো কি হ'ব ডেটটো লাগি ৰাতুল ছেট ডেট এতিয়া আই সিটো আই বুলিয়ে ক'ব আমি কি ক'ম ৰাতুলৰ জেগাত কি ক'ম হি বুলি ক'ম সি কি কৰিলে হেফ এতিয়া চাওক যদি হেফ থাকে একেবাৰে সহজ হেট কৰি দিব হি হেড ডান সিটো মাই ৱৰ্ক বুলি ক'ব আপুনি মাই ৱৰ্ক ক'ব নেকি মাই ৱৰ্ক ক'লেতো আপোনাৰ ৱৰ্কহে হ'ব আপুনি হিজ ৱৰ্ক ক'ব লাগিব যিটো সি ল'ৰা হয় হিজ ৱৰ্ক ছোৱালী হোৱা হ'লে হাৰ ৱৰ্ক গ'লহেঁতেন এতিয়া কি হ'ব হিজ ৱৰ্ক ৰাতুল ছেট ডেট হি হেড ডান হিজ ৱৰ্ক হেভ আছে হেড কৰি দিলোঁ তেনেকৈ মানিলেই হ'ল হেভটো কি হৈ যাব হেড হৈ যাব আৰু এনেই ক'বলৈ গ'লে প্ৰেজেণ্ট পাৰ্ফেক্টটো পাছ পাৰফেক্ট টেন্স হিচাপে ক'বলৈ গ'লে প্ৰেজেণ্ট পাৰফেক্টটো পাষ্ট পাৰফেক্ট হৈ যায় অৰ্থাৎ হেভ টু হেড হৈ যায় পিছৰটো চাওক চি ছেট মাই ফাদাৰ হেজ কাম হেজ হেভ বা হেজ একেটাই এইটো কি হৈ যাব হেড হৈ যাব গতিকে এইটো কি হ'ব চি ছেট ডেট তাইৰ মায়ে বুলি কৈছে ছোৱালী হয় আপুনি কি কৰিব লাগিব হাৰ হা ফাৰ হেড হেডটো কি হৈ গ'ল হেড হৈ গ'ল চি ছেট ডেট হাভ ফাৰ হেড কাম ঠিক আছে এইটো চাওক ই চেট মাই ফাৰ হেড কাম এইবাৰ কি আছে চাওক এইবাৰ ইয়াত হেড আছে এইবাৰ হেটটো ইয়াতে আছে এইবাৰ কি হ'ব হি চেটটো কমাণটো থাকিবই নহয় জানো হি চেট ডেট যদি ইয়াত হেড থাকে একোৱেই কৰিব নালাগে এইটো তেনেকৈ বহি থাকিব মাইটোতো সি দিব লাগিব হিজ দিব লাগিব হিজ ফাডাৰ হেড টু হেডেই হৈ থাকে এইটো এটা ৰোল গম পালোঁ যে হেডটো কি হৈ থাকে সদায় হেড টু হেড হৈ থাকে ঠিক আছে নেক্সট চাওক এইটো অকণমান চাব লগা আছে চি ছেট তুমি তাই মোক কৈছিলে ইয়াত ৰিপৰ্টিং অভাৱত কি আছে টুম ইটো লাগি আছে অৰ্থাৎ সি চেটৰ সলনি যিটো আছে সেইটো হ'ল অবজেক্ট সেইটো অবজেক্ট বুলি আপুনি ভাবি ল'ব পাৰে আই হেভ ফিনিছড মাই ৱৰ্ক প্ৰেজেণ্ট টেঞ্চ প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চ আই হেভ ফিনিছ ইয়াত হেভ আছিলে কোনোবা এটা চেণ্টেন্সত আই হেভ ডান আই হেভ ফিনিছ একেটা চেণ্টেঞ্চেই ৰাখিছোঁ ইয়াত যোনবাই ফিনিছ ৰাখিছোঁ ইয়াত ডান ৰাখিছোঁ ঠিক আছে ইয়াত এটা বস্তু বেছি লাগি আছে ছেডৰ পাছত টু মি অবজেক্টটো লাগি আছে তেতিয়া কি কৰিব আপুনি ছেটটো ট'ল কৰি দিব ট'ল চি ট'ল মি ডেট তাই মোক কৈছিল যে আই হেভ ফিনিছ মাই ৱৰ্ক সেইটো একেই হ'ব কি হ'ব এতিয়া আই টু তাই আই বুলি কৈছে আমি চি বুলিয়েই ক'ম চি হেভ টু কি হৈ যাব হেভ টু হেড হৈ যাব চি হেড ফিনিছ ফিনিছড হা ৱৰ্ক তাইৰ মায়ে বুলি কৈছে আমি মায়েটো কি কৰিম আহাৰ কৰিম তাইৰ বুলি ক'ব লাগিব আপুনি মায়ে বুলি ক'লে আপোনাৰ হৈ থাকিব ঠিক আছে নেক্সটটো চাওক গীত ইজ ছেট টু বি গীটোৱে মোক কৈছিল আই ৱাজ ৰিডিং আ নভেল এইটো পাঁচ পাৰফেক্ট পাঁচ কণ্টেনাৰ্ছ টেঞ্চত আছে কিন্তু ইয়াত অবজেক্টটো লগাই দিছোঁ কি হৈ যাব এইটো এইটো কৰি আপোনালোকে কমেণ্টত জনাওক ঠিক আছে এইটো পাঁচ কণ্টেইনাৰ্চটো কি হৈ গৈছিলে পাঁচ কণ্টেনছ থাকিলে পাঁচ পাৰফেক্ট কণ্টেনছ হৈ যাব অৰ্থাৎ হেডবিন লাগি যাব ঠিক আছে এইটো এইটো হৈ যাব আৰু এইটো হেডবিন লাগি যাব আপোনালোকে কমেণ্টত লিখি পেলাই জনাওক ঠিক আছে পিছৰখিনিলৈ আগবাঢ়িছোঁ